নমস্কাৰ সকলোকে আজিৰ ৰেচিপিলৈ আগবাঢ়োৱা হওক পৰিস্থিতিৰ সাপেক্ষে মিলাই আমি এতিয়া যিকোনো বস্তু ঘৰতে বনাই খাব লাগিব তিনি সহজ পদ্ধতি আৰু সোৱাদ লগা এটা ৰেচিপি লৈ আহিছোঁ আজি ৰৈ যোৱা ভাতৰ পৰা আপোনালোকে বনায়ো এই ভাতৰ পৰা বনাব পাৰিব কি ধুনীয়া লাডু হয় দেখিছেনে ল'ৰা ছোৱালীয়ে ইটো খাওঁ সিটো খাওঁ ঘৰত কৈ থাকে যিহেতু এনেকৈ বনাই দিব পাৰিব লাডু বনাবৰ কাৰণে মই ভাত 1 কাপ লৈছোঁ আৰু এইখিনি ভাত মই এটা মিক্সাৰত ভালকৈ গুৰি কৰি লম গোটেইখিনি ভাত মই গুৰি কৰি ল'লোঁ এতিয়া লাগিব আলু দুটা আৰু সৰুকৈ কাটি কুকাৰত আমি বইল কৰি লওঁ আলু বইল কৰি ল'লোঁ আৰু ভাত 1 কাপ বইল কৰি ল'লোঁ আৰু লগতে লৈছোঁ হালধি আৰু নিমখ পৰিমাণ অনুসৰি অলপ গৰম মছলা আটা যেনেকৈ মঠো আমি তেনেকৈ মিহি কৰি লওঁ আপোনালোকে ইচ্ছা কৰিলে জলকীয়াও দিব পাৰে পিঁয়াজো দিব পাৰে মই গৰম মছলা লৈছোঁ আলু নিমখ হালধি আৰু পিঁয়াজ ভালকৈ মই আটা মৰাৰ নিচিনাকৈ মঠি ল'ম অকণমান মই ময়দা দি দিছোঁ ভালকৈ মই মঠি লৈছোঁ অলপ ময়দা দি দেখিছে এতিয়া মই গোল গোলকৈ এনেকৈ হাতে কৰি লৈছোঁ খুবই ভাল লগা এটা ৰেচিপি গোটেইখিনি মই এনেকৈ সৰুকৈ গোল কৰি লৈছোঁ লাগিব আমাক চিজটো মই সৰু সৰুকৈ কাটি ল'ম চিজৰ হ'লে আপোনালোকে বাটাৰো দিব পাৰে মোৰ চিজ আছিলে কাৰণে মই চিজ লৈছোঁ আৰু সৰু সৰুকৈ কাটি মই দেখিছে এনেকৈ সৰু সৰুকৈ মই কাটি লৈছোঁ
মাজত এটা এটাকৈ চিজ সোমাই মই লাডু কৰি দিম। ল'ৰা ছোৱালীক খাবলৈ বহুতেই ভাল লগা এটা ৰেচিপি। একো অপকাৰ নকৰাকৈ ভাতৰ এনেকৈ লাডু ল'ৰা ছোৱালীক ঘৰতে বনাই খুৱাব পাৰে। অলপমান চিজ দি মই লাডু কৰি লৈছোঁ আৰু বাকী অলপ এনেই মই বনাই ল'ম। এনেকৈ লাডু কৰি লৈছোঁ মই। লাডু কৰা হৈ গৈছে মোৰ, দেখিছে। আৰু অলপ মই বাকী এনেই বনাই দিম আৰু অলপ চিজ দি লাডু বনাম। কেৰাহীখন গৰম হ'ব দিছোঁ। কেৰাহী গৰম হ'লত আপোনালোকে ৰিফাইন তেলো দিব পাৰে, মিঠাতেলো দিব পাৰে। মই ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ। এটাকৈ মই দি চাইছোঁ। কম জুইত ভাজিব আপোনালোকে, বেছি গেছটো বঢ়াই দিলে হয়তো লাগি ধৰিব পাৰে।
কম জুইত মই আটাখিনি বনাই লৈছোঁ। দেখি আছে আপোনালোকে, এনেকৈ মই এটা এটাকৈ দি লাহে লাহে লৰাই বনাই লৈছোঁ। ইয়া দেখিছে ইমানেই ধুনীয়া হৈছে কালাৰটো, খাবলৈ বহুতেই ভাল লগা এটা ৰেচিপি। ঘৰতে আপোনালোকে ল'ৰা ছোৱালীক এনেকৈ বনাই খাব পাৰিব। আজিলৈ আহিছোঁ, নমস্কাৰ। আকৌ এটা অন্য ৰেচিপি লৈ আহিম।